14 নম্বৰ অসম আৰক্ষী বাহিনীৰ দীক্ষান্ত সমাৰোহ চৈধ্য নম্বৰ অসম আৰক্ষী বাহিনীত অনুষ্ঠানত শপত ললে 519গৰাকী নৱনিযুক্ত জোৱানে। অনুষ্ঠানত উপস্থিত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, অভিবাদন গ্ৰহণ কৰিলে মন্ত্ৰী পাটোৱাৰীয়ে, অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান হীৰেণ নাথো উপস্থিত থাকে এই অনুষ্ঠানত। নৱনিযুক্ত আৰক্ষীজনক নিৰীক্ষণৰ উদ্দেশ্যে আগবাঢ়িছে। নম্রতার অনুরোধ জানাবো। দীক্ষান্ত পেৰেড এই সমাৰোহত উপস্থিত থাকি আমি বহুত ভাল পালোঁ। আমাৰ ADGP হীৰেণ নাথ ডাঙৰীয়া এই অনুষ্ঠানত উপস্থিত আছে, আমাৰ লোৱাৰ আসামৰ DIG আছে, আৰু বৰপেটা নলবাৰীৰ SP আছে, আৰু ইয়াৰ কমাণ্ডেণ্ট আছে, আৰু উচ্চপদস্থ বিষয়াসকলো আছে, আৰু এই অঞ্চলৰ ৰাইজেও আজি এইটো প্ৰত্যক্ষ কৰিলে যে আমাৰ নতুনকৈ যিখিনি ৰিক্ৰুট হৈছে, এই ৰিক্ৰুট হোৱা যিখিনি জোৱান, তেওঁলোকে কি ধুনীয়াকৈ তেওঁলোকৰ পেৰেড প্ৰদৰ্শন কৰিছে সেইটো ৰাইজেও প্ৰত্যক্ষ কৰিলে, আৰু ময়ো আমি সঁচাকৈ মই ভাল পাইছোঁ। মই আমাৰ শ্ৰী হীৰেণ নাথ ডাঙৰীয়াক মই কৈছোঁ যে যেতিয়া আমি পেৰেড পৰিদৰ্শন কৰিছোঁ যে প্ৰতিজন ল'ৰাৰ মুখত যিটো কমিটমেণ্ট আছে যে তেওঁলোকে কাম কৰিবই, ভালকৈ কাম কৰিব, এইটো বহুত ডাঙৰ কথা, বহুত ভাল এইটো কথা। আৰু এই আমাৰ পেৰেড শেষ হোৱাৰ পিছত মই পিছফালে লক্ষ্য কৰিলোঁ, চব বুকদান মাৰি আছে চববিলাকে, তাৰমানে তেওঁলোকৰ ইমান মানে এনাৰ্জি তেওঁলোকে মানে প্ৰিজাৰ্ভ কৰিছে। তাৰপিছত অকণমানৰ পিছত দেখিলোঁ ইয়াত বিহু গানটো দিয়াৰ পিছত তাত বিহু ডেন্স কৰি আছে, তাৰমানে গোটেই দিনটো ৰ'দত থকাৰ পিছতো এই ল'ৰাৰ আজিও এনাৰ্জি শেষ হোৱা নাই, তাৰমানে তেওঁলোকৰ কিমান কমিটমেণ্ট আছে। গতিকে মই ভাবোঁ যে এনেকুৱা জোৱানসকলে ভৱিষ্যতে অসম পুলিচৰ লগতে অসম ৰাজ্যখনক গৰিমা কঢ়িয়াই আনিব, আৰু ৰাইজকো নিৰাপত্তা দিয়াত তেওঁলোকে সফল হ'ব। মই আজি এই পেৰেড পৰিদৰ্শন কৰি সঁচাকৈ বহুত ভাল পালোঁ, আৰু পুলিচ আৰু পাব্লিক এই যিটো সমন্বয়ৰ কথা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ আছে, গতিকে আজি ইয়াতে আমাৰ ইয়াৰে কমাণ্ডেণ্ট তেখেতে স্কুলৰ কাষৰ স্কুলখনত কিবা বেটেৰীৰ অসুবিধা আছিল, তেওঁ ব্যক্তিগতভাৱে এটা বেটেৰী দিছে, আৰু এই অঞ্চলৰ ৰাইজৰ লগত তেওঁ মিলিজুলি থকাৰ কাৰণে আজি এই পেৰেডত এই অঞ্চলৰ বহুত ৰাইজ ইয়াত উপস্থিত আছে, গতিকে এইটো বহুত ভাল লগা হৈছে আৰু বহুত ভাল পাইছোঁ এইটো কথা।